অসমৰ ভূগোল ইয়াৰ যিখিনি হাণ্ড্ৰেড পাৰ্চেণ্ট কমন টাইপৰ এম চিকিও আছ আৰু মই সেইখিনি আলোচনা কৰি দিম এইখিনিৰ পৰাই তোমালোকৰ পৰীক্ষাত হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰাৰ সম্ভাৱনা আছে গতিকে তোমালোক ভিডিঅ'টো শেষ লৈ চাই থাকিবা নাটানি আৰু কোনো ধৰণৰ কথাক নকৰাকৈ ভিডিঅ'টো শেষ লৈ চাই থাকিবা প্ৰথমে কুৱেশ্যনটো চোৱা গুৱাহাটী আৰু হিলং সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথটোৰ এন এইচ হল চোৱা চল্লিছ নং ৰাষ্ট্ৰীয় ঘাইপথ এইটো আছিল দুহেজাৰ সোতৰ চনত তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো হ'ল প বৰ্তমান অসমত কাজিৰঙাকে ধৰি মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমান এন্সাৰ লিখিবা সাতখন তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো হ'ল অসমে ভাৰতবৰ্ষৰ মুঠ মাটিকালিত কিমান অংশ আঁতৰি আগুৰি আছে আগুৰি আছে বুলি লিখিবা ইয়াত টু পইণ্ট ফ'ৰ শতাংশ তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো হ'ল ভাৰতবৰ্ষৰ কিমান শতাংশ লোক অসমত আছে এন্সাৰ লিখিবা টু পইণ্ট ছিক্স শতাংশ নেক্সট কুৱেশ্যনটো চোৱা অসমৰ জলবায়ু কোন প্ৰকাৰৰ জলবায়ুৰ অন্তৰ্গত এনচাৰ লিখিবা ওপৰৰ এটাও নহয় তাৰপিছৰ কুৱেশ্যনটো চোৱা অৰ্থাৎ এটা নহয় এন্সাৰটো লিখিবা উপক্ৰান্তীয় বি নম্বৰটো লিখিবা উপক্ৰান্তীয় মৌচুমী জলবায়ুৰ অন্তৰ্গত চোৱাৰ বাবে তাৰপিছত কুৱেশ্যনটো চোৱা দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান এন্সাৰটো হ'ব ইয়াত দুটা দি আছে এন্সাৰটো লিখিবা বি নম্বৰটো যিটো তিনি কোটি বাৰ লাখ আছিল সেইটো লিখিবা এন্সাৰ তাৰপিছত কুৱেশ্যনটো হ'ল দুহেজাৰ এঘাৰ চনৰ লোকপিয়াল অনুসৰি অসমৰ মূল জনসংখ্যাৰ পুৰুষৰ সংখ্যা কিমান এঞ্চাৰটো চি নম্বৰটো শুদ্ধ হ'ব যোৱা ইয়াত সংখ্যাটো দিয়া আছে এশ ঊনষাঠি দশমিক ঊনচল্লিছ লাখ তাৰপিছত কুৱেশ্যনটো যোৱা দুহেজাৰ এঘাৰ দুহেজাৰ এঘাৰ চনৰ লোকপিয়াল অনুসৰি অসমৰ গাঁৱৰ জনসংখ্যা কিমান শতাংশ এন্সাৰ লিখিব পঁচাশী অসমত দুহেজাৰ জনজাতি জনসংখ্যা কিমান আছিল এনাৰ লিখিব বাৰ দশমিক বৰাক উপতাকাত জনসংখ্যাৰ গুণত্ব কিমান আছিল এনচাৰ লিখিবা প্ৰতি বৰ্গ কিলোমিটাৰত পাঁচশ পঁচল্লিশ জন তাৰপিছত কুৱেশ্যনটো হ'ল দুহেজাৰ এঘাৰ চনৰ তথ্য মতে কামৰূপ মেট্ৰ জনসংখ্যাৰ গুণত্ব কিমান এন্সাৰ লিখিবা দুহেজাৰ দহ জন তাৰপিছত কুৱেশ্যনটো হ'ল জনসংখ্যাৰ ফালৰ পৰা অসমৰ বৃহৎ জনজাতিটো কি এন্সাৰ লিখিবা বড়ো তাৰপিছত তেৰ নম্বৰ কুৱেশ্যনটো চোৱা অসমৰ জনজাতিসকলৰ মূলত তলৰ কোন প্ৰজাতিৰ লোক এন্সাৰটো দেখুৱাইছো চোৱা এন্সাৰটো মংগোলীয় মংগোলীয় বুলি লিখিবা তাৰপিছত কুৱেশ্যনটো হ'ল কোন ধৰ্মাৱলম্বী লোকৰ সংখ্যা আটাইতকৈ বেছি এন্সাৰ লিখিবা ইয়াত হিন্দু দিছে আচলতে হিন্দু নহয় খ্ৰীষ্টান বুলি লিখিবা তোমালোকে তাৰপিছত কুৱেশ্যনটো চোৱা অসমত জনসংখ্যা বৃদ্ধিৰ কাৰণ দুটা নাথযোগী জাতিৰ লোকসকল কোন জনগোষ্ঠীৰ অন্তৰ্গত এন্সাৰ লিখিবা ককেনটো চোৱা দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়াৰ অসমৰ শিক্ষিত হাৰ কিমান এন্সাৰ লিখিবা বাহৰ পইণ্ট ঊনৈশ শতাংশ তাৰপিছত কুৱেশ্যনটো হ'ল অসমৰ বৰ্তমান জিলা কেইখন এন্সাৰ লিখিবা পয়ত্ৰিশখন অসমৰ ৰাজ্য ভাষা কি এন্সাৰ লিখিবা অসমীয়া তাৰপিছত কুৱেশ্যনটো চোৱা অসমৰ অৰ্থাৎ অসমত সৰ্বমুঠ কেতিয়া সৰ্বপ্ৰথম কেতিয়া ৰে'ল সেৱা আৰম্ভ হৈছিল বুলি লিখিব এন্সাৰটো লিখিবা ওঠৰশ চৌৰাশী চনত একৈছ নম্বৰ কুৱেশ্যনটো চোৱা অসমত মুঠ কেইটা কৃষি জলবায়ু অঞ্চলত ভাগ কৰা হৈছে এঞ্চাৰ লিখিবা ছয়টা অসমৰ প্ৰধান শস্য কি এঞ্চাৰ লিখিবা ধান পাহাৰীয়া অঞ্চলত কৰা খেতি নাম লিখা যুগকেতিয়া আগৰে পৰা হৈ আহিছে নিশ্চয় অসমত সৰ্বপ্ৰথম কেতিয়া জাহাজ চলিবলৈ আৰম্ভ কৰা হয় ওঠৰশ ঊনপঞ্চাশ চনত অসমত পোনপ্ৰথমে কোন ঠাই তেলৰ পোৱা গৈছিল এন্সাৰ লিখিবা দীপগৈ তাৰ আচাৰ কুৱেশ্যনটো চোৱা মুগা হোটাৰ আন এটা নাম কি এনচাৰ লিখিবা সোণালী হুতা অসমৰ বেছি জনসংখ্যা থকা জিলাখন কি এন্সাৰ লিখিব নগাঁও উত্তৰ পূব ভাৰতৰ ভিতৰত একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম লিখা এন্সাৰ লিখিবা লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমান বন্দৰ নেক্সট অসমৰ ভূ প্ৰাকৃতিক ভাগ কেইটা এন্সাৰ লিখিবা চাৰিটা অসমৰ অৰণ্যসমূহক কেইটা ভাগত ভাগ কৰিব পাৰি এন্সাৰ লিখিবা পাঁচটা ভাগত ভাগ কৰিব পাৰি নেক্সট কুৱেশ্যনটো চোৱা অসমত মোট কিমানখন অভয়াৰণ্য আছে এন্সাৰ লিখিব বিছখন অভয়াৰণ্য আছে ভাৰতবৰ্ষৰ মোট উৎপাদনত কিমান শতাংশ গে গেছ অসমে উৎপাদন কৰে এন্সাৰ লিখিবা পঁচিছ শতাংশ বৰ্তমান অসমৰ জিলাসমূহত কিমান কিমান কেইখন বাণিজ্যিক পাম্প আছে এন্সাৰটো দেখুৱাইছোঁ চৌষষ্ঠীখন আছে অসমৰ উদ্যোগসমূহক কেই প্ৰকাৰে ভাগ কৰিব পাৰি এনচাৰ লিখিবা পাঁচ প্ৰকাৰে ভাগ কৰিব পাৰি তাৰপিছত কুৱেশ্যনটো চোৱা অসমত তেল উৎপাদনৰ বাবে প্ৰথম খননকাৰ যুকেটিয়া আৰম্ভ কৰা হয় এনচাৰ লিখিবা ওঠৰশ ঊনব্বৈ চনত অসমৰ আটাইতকৈ হেৰেঙা জনবসতিৰ জিলাখনৰ কি এনচাৰ লিখিবা ডিমা হাচাৰ তাৰপিছত নেক্সট কুৱেশ্যনটো অৰ্থাৎ সেই কুৱেশ্যনটো চোৱা অসমত এবিধ খনিজ সম্পদৰ নাম লিখা এনচাৰ লিখিবা কয়লা যিকোনো এটা তোমালোকে লিখিব পাৰা গতিকে এইখিনিতে ভিডিঅ'টো সামৰিছোঁ ভিডিঅ'টো ভাল লাগে চেনেলটো এটা ছাবস্ক্ৰাইব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা এতিয়া আমি দিম ৰাজনীতি অৰ্থনীতি বিজ্ঞানৰ যিবোৰ এম চি ইউ আছে সেইবোৰ তোমালোকে ভিডিঅ'টো পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া আৰু অন্যান্য বিঘৰৰ ভিডিঅ' ইতিমধ্যে দিয়া হৈছে সেইবোৰ চাই লোৱা ধন্যবাদ জয় অসম